বিশ্বৰ ক্ষুদ্ৰতম দেশ কোনখন? কেতিয়া কোনে দেশখন আৱিষ্কাৰ কৰিছিল? আপুনিও ভ্রমণ কৰিব বিচাৰিছে নেকি? দেশখনৰ বাসিন্দা মাত্ৰ তিনিজন। সমুদ্ৰত বাহি আছে এখন দেশ, জনসংখ্যা মাত্ৰ তিনিজন, মাত্ৰ 550 স্কুৱাৰ মিটাৰ আয়তনত দেশৰ বাসিন্দা মাত্ৰ তিনিজন, আছে নিজস্ব পতাকা, পাছপৰ্ট, আনকি মুদ্ৰা আৰু ৰাজধানীও। এই কথাসমূহ শুনি আপোনাৰ অবিশ্বাস্য লাগিলেও এয়াই সত্য। ই কোনো কাহিনী বা ৰূপকথা নহয়, বাস্তৱত এতিয়াও আছে এই দেশখন। বিশ্বৰ ক্ষুদ্ৰতম দেশ হৈছে এইখন। ৰাজধানীৰ নাম HM4, মুদ্রার নাম সিলেন ডলার। বাহিরর কোনো দেশত এই মুদ্রার প্রচলন নহয়। হয় কব বিচাৰিছো বিশ্বৰ সকলোতকৈ সৰু দেশ সিলেণ্ডৰ কথা। বিশ্বৰ সৰু দেশ বুলি ক'লে আমি এক কথাত ক'ব বিচাৰোঁ ভ্যাটিকান চিটি, কিন্তু বৰ্তমান সিলেণ্ড হৈছে বিশ্বৰ সকলোতকৈ সৰু দেশ। বৰ্তমান তিনিজন মানুহে বসবাস কৰিলেও দ্বিতীয় বিশ্বৰ সময়ত ইয়াত 50ৰ পৰা 300 জন সেনাই বসবাস কৰিছিল। কিন্তু যুদ্ধৰ পিছত সিলেণ্ডৰ প্ৰয়োজন শেষ হয় আৰু সেই সময়ত হেলিপডৰ লেণ্ডিং পেড হিচাপে ব্যৱহাৰ কৰা হয়। তিনিজন মানুহে এই দেশখনত বসবাস কৰে, অথচ তাৰ বাবে আছে নিজস্ব মুদ্ৰা, পাছপৰ্ট আৰু সকলো সা সুবিধা। প্ৰিন্সিপালিটি অৱ সিলেণ্ড নামৰ দেশখনৰ অৱস্থান ব্ৰিটেইনৰ ছাফৰ্ড সমুদ্ৰৰ মাজত। দেশখন আচলতে দ্বিতীয় বিশ্বযুদ্ধৰ সময়ত ব্যৱহৃত এটা সমুদ্ৰ বন্দৰ ৰয়েল নেভিয়ে সেই সময়ত ব্যৱহাৰ কৰিছিল। জাৰ্মান সেনাসকলে যিকোনো সময়ত ইংলেণ্ডক আক্ৰমণ কৰিব পাৰে এনে আশংকাৰ পৰা ব্ৰিটিছ সেনা ইংলেণ্ড উপকূলত এই দুৰ্গ বনোৱাৰ পৰিকল্পনা কৰে। সেই পৰিকল্পনা অনুযায়ী উপকূলৰ পৰা 10 কিলোমিটাৰ গভীৰতাত বনোৱা হয় এই মাউণ্টেল চিফৰ্ড। দ্বিতীয় বিশ্বযুদ্ধ শেষ হোৱাৰ পিছত অন্যান্য অসংখ্য দুৰ্গৰ সৈতে ব্ৰিটিছ সেনাবাহিনীয়ে পৰিত্যক্ত ঘোষণা কৰে এই দুৰ্গও। 1967 চনৰ 25 ছেপ্টেম্বৰত ব্ৰিটিছ নাগৰিক মেজৰ পেটচ ৰয় বেছ আৰু তাৰ পৰিয়ালে এই দ্বীপৰ স্বত্বাধিকাৰী হয় আৰু তাৰ পিছত তেওঁলোকে স্বাধীন মাইক্ৰৰাষ্ট্ৰ হিচাপে ঘোষণা কৰে। পৃথিৱীৰ কোনো দেশে এতিয়ালৈকে ছিলেণ্ডক স্বীকৃতি নিদিলেও বিৰোধিতাও কৰা নাই। মন কৰিবলগীয়া যে জনসংখ্যাৰ তিনিজনেই একোটা পৰিয়ালৰেই সদস্য। তেওঁলোকেই দেশৰ ৰজা, ৰাণী আৰু ৰাজপুত্ৰ। প্ৰায় 50 বছৰ ধৰি এই পৰিয়ালেই ছিলেণ্ডৰ বাসিন্দা। মূলতঃ মেজৰ পেটচ ৰয় বেছে তাৰ পত্নীক এই দেশখন উপহাৰ হিচাপে দিয়ে, যিটো জোৱান বিটছেই পচন্দ কৰে আৰু বাকী জীৱন ইয়াতেই থাকিব বিচাৰে। 1970 চনত 50 জন মানুহ বাহিৰৰ বিভিন্ন ঠাইৰ পৰা ইয়াত থাকিবলৈ আহে। তাৰে বেছিভাগ লোক আছিল বিটছৰ বন্ধু আৰু পৰিয়াল। ছিলেণ্ড কেতিয়াও নিৰাপদ নাছিল। দেশখনৰ ওপৰত নজৰ আছিল সকলোৰে, যদিও ব্ৰিটিছ চৰকাৰে ডিমত ঘোষণা কৰিছিল ছিলেণ্ড সম্পূৰ্ণ স্বাধীন এটা দেশ। ইয়াত 2012 চনত মেজৰ পিটছৰ মৃত্যু হয় আৰু তাৰ পিছত তাৰ স্ত্ৰী আৰু 2 পুত্ৰ ইয়াত বসবাস কৰিছিল আৰু বৰ্তমান ছিলেণ্ড পৰিচালনা কৰে প্ৰিন্স মাইকেলে। বৰ্তমান বিশ্বৰ
সার্বভৌমত্ব বৈধতা স্বীকৃতি নিদিলেও এটা বিশ্বর পরিচিত সূত্ররাষ্ট্র হচ্ছে সিলেন, আর সিলেন্ডত আছে মাত্র এটা ভবন আর একটা হেলিপ্যাড। ইন্টারনেটত সিলেন্ডর নিজস্ব একটা ওয়েবসাইটও আছে, তাতে সিলেন্ডর নানা ডাক টিকট মুদ্রা আপনি কিনব পাৰিব। আপনি বিচারিলে লর্ড রেনর কাউন্ট পদবিও কিনব পাৰিব। সিলেন্ডর পাসপোর্ট করে আপনিও দেশ ভ্রমণ করব পাৰিব। নিউজ ডেস্ক রিপোর্ট, টিএনএল নিউজ।